हे फ्रेंड्स वेलकम टू माय न्यू व्लॉग सो बिहुर बुली घर आहिलो आरो आजी आहिसु कोट आपनालोकक देखाय आसु आरो बहुत ভাল লাগিব মটকৰ ফালো পাই এটো গুটে অনুষ্ঠানটো হৈছে আকা কৰিছো আপোনালোকে চাইকিনি ভাল পাবো আৰু এই ভিডিওটো স্পেশালি অসমীয়াতে বনুৱা হ'ব অনুৰোধ কোৱা কাৰণে আৰু মই অসমীয়াতে যদি কিবা ভুল ভান্তি হৈছে যদি ক্ষমা কৰি দিব বুলি আকা কৰিছো সো আগবাহু প্ৰগ্ৰাম হলে खूब ভাল লাগিছে সকলোকে দেখি ইমান সুন্দরভাবে আজি এটা অনুষ্ঠান আয়োজন কৰিবলৈ লৈছে এই অনুষ্ঠানটো আয়োজন কৰোতা সকল আজি আমাৰ প্ৰথম কাৰণ যেহেতু আমি এক সময়ত ভাবি আছিল যে গাঁৱে ভূঁয়ে আমাৰ যিখিনি লুপ্ত পাই যোৱা কৃষ্টি সংস্কৃতি আৰু পৰম্পৰাৰে যি বৈশিষ্ট্য আমাৰ সেই বৈশিষ্ট্য সমূহ আমি সংৰক্ষণ যাতে কৰিব পাৰো হল চাইটা পোন্ধৰ আৰু মাহেতি উইনিং টিম দুটা হৈছে চ' উইনিং টিম কেনেকুৱা লাগিছে জিকি কিনি
বহুত ভাল লাগিছে মানে আমি ভবাই নাছিলো আমি যেন ফার্স্ট টাইম বুলি কিন্তু বেষ্ট অফ লক আগৰ কাৰণেও এনেকৈ সদায় আগবাঢ়ি যাব আৰু আকৌ নামটো আপোনালোকে আৰু আগবঢ়াই নিব বুলি এইটো আশা কৰিছোঁ থেংক ইউ তুমি ইমান দূৰৰ আহি আমাক এইখিনি তুলি কিনে সহায় কৰিছা আমাক লৈ গৈছা টিভিলে ইউটিউব লৈ ন तो इसी के साथ वीडियो को करते हैं इधर ही समाप्त। आई होप आपको ये वीडियो बहुत ही अच्छा लगा हो। अच्छा लगने से लाइक करें, चैनल में नए हैं तो सब्सक्राइब करें। तो मिलते हैं फ्रेंड्स नेक्स्ट व्लॉग में। बाय।